ব্যান করে দিব দিয়ক নহয়। পুলিশে রাজ যদি নচলে, ট্রেফিকত যদি পুলিশ না থাকে, থানাত যদি পুলিশ না থাকে, তাহলে পুলিশকে আপনি শাসন কেনেকে চলিব? পুলিশে রাজত্ব তো গভর্নমেন্ট কংগ্রেসে দেখুন পুলিশকেটা এরি দিব নুখোজে পি এস ও কেটা। মই কৈ আছো পি এস ও এরি দিয়ক, যদি পুলিশ রাজ চলি আছে কমসে কম পি এস ও কেটাটো এরি দিয়ক। সিহঁতে দেখুন দেখুন পুলিশের প্রতি ইমান মরম, পি এস ও কেটা এরি দিব নুখোজে। যোৱা কালি আফিঙৰো খেতি ধৰাত পৰিছে, যোৱাকালিও কেইবাজনীও গুলি খাইছে। গতিকে সেই প্ৰক্ৰিয়াটো কোনোবাই কীৰ্তিকমল বৰাৰ ঘটনাটোৰ সুযোগ লৈ, কোনোবাই যদি গড় চিকাৰীক ৰক্ষণাবেক্ষণ দিব খোজে, কোনোবাই ড্ৰাগছ বেপাৰীক ৰক্ষণাবেক্ষণ দিব খোজে, সেইটো পলিচি নচলিব। এইবোৰ পুৰণা পলিচি, যিটো এইটো যে কয় জুই জ্বলিছে জ্বলিবই, চলিছে চলিবই, হৈছে হ'বই, একশ্যন একদম 100%। পুলিচক মই কৈছোঁ যে অসমত মোৰ 5 বছৰৰ ভিতৰত ড্ৰাগছ বিচাৰি নোপোৱা হ'ব লাগিব, বেয়া কাম কৰা মানুহ নোহোৱা হ'ব লাগিব, ছোৱালীক সতীত্ব হত্যা কৰা কাম বন্ধ হ'ব লাগিব, ডাঙৰক অপমান কৰা মানুহৰ সংখ্যা নোহোৱা হ'ব লাগিব। 5 বছৰতো এইবিলাক, এই জুই জ্বলিছে জ্বলিব, সেইটো কোনেও নুমাব নোৱাৰে। কিন্তু অঁ সেইটোকে মই কৈছোঁ, আঁচুৰ কাৰণে মনত পেলাই দিছোঁ, সেইটো কাৰণে মই কৈছোঁ। কিন্তু এইটোৰ মানে এইটো নহয় যে নিৰী মানুহৰ ওপৰত পুলিচে কিবা কৰিব। কালি আপুনি ৰাস্তাত গৈ আছে, মুখ্যমন্ত্ৰীয়ে সেইটো অনুমতি দিয়া নাই আপোনাক কিবা এটা কৰিবৰ কাৰণে। গতিকে নিৰী সাধাৰণ জনতাৰ পুলিচ আৰক্ষী হ'ব লাগিব, অপৰাধীৰ কাৰণে ভয়ৰ কাৰণ হ'ব লাগিব। যদি উল্টাটো হৈ যায় সেইটো সহ্য কৰা নহ'ব। একদম চাওক, মই এইটোকে ক'লোঁ যে ব্যক্তিৰ বিৰুদ্ধে যোৱাৰ কোনো কথা নাই, এছ পিৰ হাতত বা নগাঁৱত যোৱা 8 মাহত কোনটো কাম বেয়া হৈছে মোক দেখুৱাই দিয়ক। এটা ঘটনা যিটো বেয়া হৈছে মই বেয়া হৈছে বুলি কৈছোঁ, বাকী কাক তেওঁলোকে মাৰিছে, তেওঁলোকে কাক ধৰিছে, তেওঁলোকে কাৰ লগত কাজিয়া লাগিছে, কোনটো কাম বেয়া হৈছে মোক দেখুৱাই দিয়ক। এনেইতো এজন মানুহৰ ওপৰত আক্ৰমণ এটা কৰি দিলে নহ'ব নহয়, কোনটো কাম বেয়া হৈছে নাম দি কওক যে অমুকৰ কথাটো আমি বেয়া পাইছোঁ, কোনটো কাম বেয়া পাইছে, কীৰ্তিকমল বৰাটোক বাদ দি আৰু কোনটো কাম বেয়া হৈছে। অঁ কিন্তু কীৰ্তিকমল বৰাটো আমি জাষ্টিফাই নকৰোঁ, যদি আৰক্ষীৰ ভুল আছে আৰক্ষীয়ে শাস্তি পাব। কিন্তু এটা ঘটনাক লৈ আপুনি গোটেই ড্ৰাগছ বেপাৰীবিলাকৰ হৈ যদি কোনোবাই চুপাৰি লৈ আহে যে এইটো ঘটনাৰ সুযোগ লৈ বাকীবিলাকৰ কথা, বাকীবিলাককতো আমিতো তাৰ কাৰণেতো ভাল পাইছোঁ নহয়, বাকী যি ঘটনা হৈছে আজি নগাঁৱত কেইদিনমান আগতে ইফু বুলি ল'ৰা এজনক মাৰিছে, গোটেই নগাঁও চহৰে ফূৰ্তি পাইছে, সেইবুলি এতিয়া ইফুৰ ঘৰতো গৈ মই মাপ খুজিব লাগিব নেকি? এইটো কোনো ৰাজ্যসভাৰ নিৰ্বাচনটো ক'তো নিৰ্বাচন নহয়, আমাক যিমান ভোট তাতকৈ বহুত বেছি ভোট পাব, আৰু এইটো মই নিৰ্বাচন বুলি ভবাও নাই। মাটিৰ দালাল আৰু বিধায়ক একে বুলি কৈছে, তেওঁলোকৰ কাৰণে একে, কিন্তু মাটি আৰু বিধায়কৰ মাজত পাৰ্থক্যটো তেওঁলোকে বুজি নাপাব নহয়। এইটো চাওক, এইবিলাক কংগ্ৰেছে মোক কথাকে আৰু আপোনালোকেও মোক প্ৰভোগ কৰিবৰ কাৰণে এইবোৰ সুধি নাথাকিব, মোৰো দিনটো বহুত কাম থাকে, তেনেকুৱা কথা কৈ থাকিলে আপোনালোকৰ লগত মোৰ কথা পতাটো বন্ধ হৈ যাব। কংগ্ৰেছৰ কোনে কি কৈছে সেইটো আপোনালোকে মোক এখন মিটিঙৰ পিছত মাতি আনি সুধি থাকিব, মই তাক উত্তৰ দি দিম, আপোনালোকে সেইটো চলাব। সেইকাৰণে মই কৈছোঁ যে কোনো মুখ্যমন্ত্ৰী আপোনালোকৰ লগত আগত কথা নাপাতিছিলে, মই কথা পাতোঁ, তাৰ মিনিং এইটো নহয় যে অমুকে অমুক কৈছে। আপুনি কি কয়, মোক চুটলা ল'বৰ কাৰণে, মোৰ ফূৰ্তি ল'বৰ কাৰণে মোক এই প্ৰশ্নবোৰ কৰিলে, কালিৰ পৰা মোৰ লগত আপোনালোকৰ কথা পতাটো বন্ধ হ'ব। মুখ্যমন্ত্ৰীক যেতিয়া আপোনালোকে লগ পায়, মানুহৰ বেদনাৰ কথা সোধক, মানুহৰ হোমনীয়াৰ কথা সোধক, মানুহৰ অসুবিধাৰ কথা সোধক, যে এইটো ৰাস্তা হোৱা নাই, এইটো পথ হোৱা নাই, এইটো দলং হোৱা নাই, অমুকে অমুক কৈছে, তাৰ নামটোও নকয়, উদ্দেশ্য নাথাকে, প্ৰসংগ নাথাকে, বিধেয়ক নাথাকে, অমুকে অমুক কৈছে, অমুকে কি, এতিয়া কোনে ক'লে, নাম কি, ক'ত ক'লে, মইতো আগত পঢ়ি চাব লাগিব কোনে কি ক'লে, হয় নহয়?